নমস্কাৰ বন্ধুসকল আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল ধ্ৰুব বাপু এটো কোনো স্পন্সৰ ভিডিও নহয় এটো ভিডিও বনোৱাৰ উদ্দেশ্য এই যে মানে ইনফ্লুয়েন্স মাৰ্কেটিংৰ বিষয়ে জনোৱাটো উদ্দেশ্য জচিয়েলটো এটা কোম্পানী বাস মাত্ৰ এটা মানে কি এটো চলি আছে ট্ৰেন্ডিং চলি আছে সোশ্যাল মিডিয়াত হেবে নামটো লৈছো বাকি জচিয়েলত বৰ্তমান মোৰো একাউন্ট নাই গতিকে মই তাৰে বিষয়ে ষ্টাডি কৰি আছো গতিকে জচিয়েল তো জচিয়েল কি বস্তু নিশ্চয় আপোনালোকে সোশ্যাল মিডিয়াত দেখিছে যে জচিয়েলৰ এডভাৰটাইজমেন্ট বা জচিয়েলৰ বিষয়ে আপোনাৰ লগ বন্ধু নিশ্চয় কৈছে তো এই জচিয়েল বস্তুটো কি একচুয়ালি ইয়াৰ সম্পূৰ্ণ নামটো হ'ল জচিয়েল ইনফ্লুয়েন্স অফ ওয়েলথ ইয়াৰ হেডকোয়াৰ্টাৰ হ'ল তোমাৰ লণ্ডনত ইউকে তো এইটো মানে কি আজি এবছৰ মানৰ পৰা প্ৰায় চলি আছে তো বৰ্তমান সময়ত আমাৰ ইয়াতেও চলি আছে মই প্ৰায় মানে কি সোশ্যাল মিডিয়াতে দেখিছো ফেসবুক হোৱাটছআপ এণ্ড ইনষ্টাগ্ৰাম টুইটাৰ সকলোতে দেখি আছো তো সেই বিষয়ে তাৰ অৱগত কৰাৰ উদ্দেশ্যত মই ভিডিওটো বনাইছো জচিয়েল হ'ল এটা কোম্পানী যেটো ইনফ্লুয়েন্সৰ আধাৰত চলে তো জচিয়েলটো জনাৰ আগতে আমি জানিব লাগিব ইনফ্লুয়েন্স কি বস্তু তো ইনফ্লুয়েন্সটো সচৰাচৰ আমি ক'ব গ'লে এটা ইনফ্লুয়েন্স এটা এড হয় তো আগতে এটো আছিল না আগতে এটো নাছিল আগতে কি আছিল মানে কি ট্ৰেন্ডিং এড চলা আছিল মানে কি টিভি নিউজত ৰেডিঅ'ত আপোনালোকে সকলোৱে দেখি আছিল যে তাতে মানে কি যিকোনো সেলিব্ৰিটি এটা যিকোনো এডভাৰটাইজ দি দিয়ে যদি সেই সেলিব্ৰিটিজনৰ বহুত ডাঙৰ ফ্ৰেন্ড হয় তো আমি নিশ্চয় সেই বস্তুটো মানে কি একো নভাবা চিন্তা কৰি বস্তুটো কিনি লওঁ তো বৰ্তমান হেতু নাই তো বৰ্তমান হ'ল ইনফ্লুয়েন্স মাৰ্কেটিং চলি আছে যেটো অনলাইন প্ৰসেস মানে কি আপুনি যিকোনো এটা প্ৰডাক্টৰ বিষয়ে আপুনি মানে সোশ্যাল মিডিয়াত আপোনাৰ ফেসবুক হোৱাটছআপত আপুনি জনালে তো জনাৰ পিছত মানে কি সেই প্ৰডাক্টৰ বিষয়ে যদি মানে কি যায় যি মেম্বাৰে জানে বা যি সকলে জানে তো জানিবলৈ সেই বস্তুটো কিনিলে আপোনাৰ থ্ৰুদি তো হেতুক আপোনাৰ ইনফ্লুয়েন্স মাৰ্কেটিং বুলি কোৱা হয় সাধাৰণ ভাষাত ক'ব গ'লে মানে কি আমি এটা যিকোনো প্ৰডাক্ট কিনিলো হেতু অনলাইন হোক বা অফলাইনে হোক তো প্ৰডাক্টটো কিনাৰ পিছত সেই প্ৰডাক্টৰ বিষয়ে আমাৰ লগ বন্ধু বা ফ্যামিলি মেম্বাৰক জনালো মানে কি তেওঁলোকে দেখিলে দেখুৱাৰ পিছত আমি জনালো বস্তুটো এনেকুৱা মানে কি ভাল হোক বেয়া হোক যিখিনি হল ৰিভিউ দি দিলো কৈ দিলো তো কোৱাৰ পিছত সেই ফ্যামিলি মেম্বাৰজন বা বন্ধুজনক মানে কি পছন্দ হলে সেই বস্তুটো তেও যদি কয় ময়ো প্ৰসেস কৰিব বিচাৰো তো সেই প্ৰসেস কৰা মানে কি প্ৰসেস কৰিলে বা তেও প্ৰসেস কৰিলে হেতু কোৱাই ইনফ্লুয়েন্স মানে কি তেও আপোনাৰ থ্ৰুদি গৈ কিনে প্ৰসেস কৰিলে মানে তাত কোনো তেও আকৌ মানে কি একো ভবা নাই চিন্তা নাই বা ঠিক আছে আমাৰ লগৰজনে লৈছে যেতিয়া গতিকে মানে কি বস্তুটো নিশ্চয় ভাল হ'ব তো হেতু কোৱা হয় ইনফ্লুয়েন্স মাৰ্কেটিংৰ বিষয়ে আপুনি বুজি পালে তো এতিয়া জচিয়েলত কিদৰে আপুনি পইচা ইনকাম কৰিব পাৰিব তো তাত আপুনি প্ৰথমতে একাউণ্টটো খুলিব লাগিব তো একাউণ্ট খোলাৰ আগতে তুমি মানে কি একাউণ্টটো খুলিলে খোলাৰ পিছত তাতে যিবিলাক এড কিনিব লাগিব মানে কি 3 মাহৰ কাৰণে এবছৰৰ কাৰণে সেই বস্তুটোৰ এড কিনিব লাগিব সেই বস্তুটো এড চলাব লাগিব আপুনি ফেসবুক হোৱাটছআপ ইনষ্টাগ্ৰাম যতে হলো মানে কি সোশ্যাল মিডিয়াত তো এড চলালে তাৰ পিছত হ'ব কি মানে কি যেতিয়া আপুনি একাউণ্ট খুলিলে তো আপোনাৰ তলত যদি মেম্বাৰশ্বিপ আপুনি ল'ব পাৰে তো তাৰ পৰা আপুনি ইনকাম কৰিব পাৰিব গতিকে জচিয়েল কোম্পানীৰ প্ৰতি ইন্টাৰেষ্টেড আছে তেতিয়াহলে www.jocial.com ৱেবছাইটত গৈ কিনে আপুনি সকলোখিনি তথ্য ল'ব পাৰিব যদি কিবা মানে কি সুধিব লগা থাকে তো মোৰ ইনষ্টাগ্ৰাম আইডিটো মই দি দিছো লগতে ফেসবুক আইডিটো দি দিছো তো ইনষ্টাগ্ৰামত মোক ডিএম কৰিব পাৰে তো আশা কৰিলো ভিডিওটো চাই নিশ্চয় উপকৃত হৈছে বুলি যদি ভিডিওটো ভাল লাগিছে এটা লাইক কৰিব চেনেলটো যদি সাবস্ক্ৰাইব কৰা নাই চেনেলটো সাবস্ক্ৰাইব কৰক লগতে শ্বেয়াৰ কৰক বহুত বহুত ধন্যবাদ ভিডিওটো চোৱাৰ বাবে নমস্কাৰ